buat tadi yang ini dikulit tuh nggak dilepas. ৰাতিপুৱাতে চাউল অলপ জাৰি চালি বাচি চাফা কৰি ললোঁ গা ধোৱাৰ আগতে। হে গাইজ নমস্কাৰ, পোনপ্ৰথমে মোৰ চেনেল LNP মাইনা কিটচেনলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ব্লগ ভিডিঅ'লৈ। ভাবিলোঁ আজি ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। দিনটো মই কিদৰে পাৰ কৰোঁ, কি কি কৰোঁ আপোনালোকক সকলোবোৰ দেখাই থাকিবলৈ চেষ্টা কৰিম। ৰাতিপুৱা গা ধুই আজৰি হৈ এতিয়া চাহ বনাব লৈছোঁ। ইয়াত দেখিছে আপোনালোকে মই ৰাতিপুৱা চাহ কাপত তুলসী পাত দি বনাওঁ। আচলতে মই চাহ নাখাওঁ বাৰু, মই গৰম পানী খাওঁ ৰাতিপুৱা। এতিয়া যিহেতু ঘৰত মানুহজন আছে, মানুহজনৰ কাৰণে বনাইছোঁ আৰু। মা যিহেতু ভণ্টিহঁতৰ ঘৰলৈ গৈছে, তো এজনৰ কাৰণে বনাইছোঁ চাহ। চাহ ৰেডি হৈ গ'ল, এতিয়া মই গৰম পানী কাপ খাই লৈছোঁ শান্তিকৈ বহি লৈ। মানুহজন চাহ খাই এতিয়া চিলিণ্ডাৰ আনিবলৈ গৈছে, আপোনালোকে দেখিছে। মই এতিয়া ভাতৰ কামত লাগোগৈ। এতিয়া ৰাইচ কুকাৰত পানী অলপ দি দিছোঁ গৰম হ'বৰ বাবে। পানী গৰম হোৱাৰ পাছতে মই চাউলখিনি দি দিম। এতিয়া ভাতটো এইফালে হৈ থাকক, মই সিফালে মই কালি ৰাতি মানে মটৰ তিয়াই দিছিলোঁ। মটৰ আলু বিলাহী এইফালে সিজাই লওঁ, সিজাই তেল মাৰি দিম আৰু। এয়া মটৰ ৰেডি হৈ গ'ল। কেৰাহী গৰম কৰি মই পাঁচফোৰণ আৰু নহৰু আদা পেষ্ট অকণমান দি, হালধি অকণমান দি তেল মাৰি দিম। এতিয়া দালি ৰেডি হৈ গ'ল, মটৰ দালি। এইফালে মই জাতিলাও ভাজিছোঁ আলুৰ লগত। এইফালে আমাৰ লেট্ৰিন বাথৰুমৰ কাম চলি আছে, হোৱাগৈ নাই আৰু। এইফালে ভাত ৰেডি হৈ গ'ল, ভাত বাঢ়ি দিলোঁ। এতিয়া মোৰ ভাত দিছোঁ, এতিয়া মই হাঁহকেইটাক অলপ খাদ্য দি থৈ আহোঁ। ৰাতিপুৱাৰ পৰা সিহঁতক একো দিয়াই হোৱা নাই। সিহঁতক বিশেষকৈ আমি দানাহে খুৱাওঁ বাৰু, কল পচলা কাটি মিক্সাৰত গুড়ি কৰি চাউল তুঁহগুড়ি য'ত যি পাওঁ আৰু চব দি সিহঁতক সিজাই মেলি দি দিওঁ আৰু ঠাণ্ডা কৰি খাবলৈ। তো ইয়া চাওক, সিহঁতৰ বাবে দানা আনিছোঁ। হাঁহৰ বাবে দানা বনোৱা টাইমতে মই ভিডিঅ' বনাই থৈছিলোঁ, গতিকে আপোনালোককো দেখাই দিছোঁ আৰু কিদৰে মই হাঁহৰ বাবে দানা বনাওঁ। চ' পানী অলপ লৈ বুটুৱাত কাটি লোৱা পচলাখিনি দি তাতে চাউল অলপ দি দিছোঁ। তাৰপাছত মই তুঁহগুৰি দি ভালদৰে মিক্স কৰি ঢাকোনখন লগাই জুইকুৰা ধৰি মই জুইৰ ওপৰত উঠাই থৈ দিম। ইয়াত দেখিছে জুই ধৰি উঠাই দিলোঁ। ভালদৰে সিজি ঠাণ্ডা হোৱাৰ পাছত মই হাঁহক অলপ অলপকৈ দি থাকিম দানাখিনি। প্ৰথমতে মই যেতিয়া শুনিছিলোঁ হাঁহক দানা খুৱাই বুলি, তেতিয়া বহুত হাঁহি উঠিছিলে মোৰ, আৰু কিছু লোকৰ চাগে এতিয়াও মোৰ ভিডিঅ'টো দেখি হাঁহি উঠিব হাঁহক দানা খুৱাই বুলি, আৰু কিছুমানেতো গম পায়েই হাঁহক দানা খুৱাই বুলি। আৰু মই আগতে কচু দি সিজাইছিলোঁ বাৰু, কচু চাউল দি, কিন্তু এতিয়া কচু নাই যিহেতু এনেদৰেই দি দিছোঁ আৰু।
gadhuo ya di thosu khabor babe to bhat bahi thosu moi manujunu nai ma ji etu bhonti ghole gol thaki bole bahut din joao nai tar pasote man dei goise nolam khopra sai hongoi ahisene nai ha sai tate goise eti sai dosta hoi gol mandi ki koise inu na wala ko liye di bolibo jodi aise to bolak mandi gola na ahile ni ben nai ahile gol ni ako he jugali na bole ke ina hile la sa ko tumala nongola khuli bala এতিয়া সময় 6 বাজিছে অধিয়া মানুহজন নাই কোন মানুহ লাগিছে সৰৰ মানুহে কৰলে মাটি ঠো গৈছিলে কিবা কাম আছে বলে আৰু দেউতা গুহাই ঘৰত গৈছে গুহাই ঘৰ পা হলে অলপ দেৰি আছে কি কৰো ভাবি ভাবি বুলি ভাবিলো আপোনালোকৰ লগত অলপ কথা পাতিলো যেতো দিনত মই বেছিবা সময় হুইয়ে থাকিলো ঘৰত কোনো নাছিলে মিষ্টিও আহিছিলে ঘৰত কাম কৰি আছে যেতো মিষ্টি আহিছিলে কিন্তু মিষ্টি মানে জুগালি নাহাৰ বাবে অকলে অকলে কি কাম কৰিম বুলি গুচি গলগে ময়ো ভালেই পালোঁ আৰু পেটে পেটে তো দিনত মই আজি মেলি শুলোঁ ৰাতিপুৱা বেলাতে 1:30 মানত মানুহজনে চাহ খাওঁ বুলি ক'লে চাহ খাবলৈ জগাই দিলে তো মই উঠি চাহ বনাই খাই আজৰি হৈ ভাত পানী বনাই খাই আৰু দুপে সাজ লৰালৰিকে চাদৰ এখন দহি পাতিলোঁ সম্পূৰ্ণ হোৱাগৈ নাই ষ্টাৰ্ট কৰিছোঁহে অলপ হ'ল আৰু আপোনালোকক দেখাম বাৰু চাদৰখন আৰু এতিয়া ভাবিছোঁ অকলে অকলে কি কৰি থাকোঁ চাহেকে বনাওঁ ওচৰৰ বৌ এজনীকো মাতোঁ মেগী অকণমানকৈ বনাওঁ বুলি ভাবিছোঁ আৰু চাহটো নাখাওঁ চাগে মেগী অকণমানকৈ খাওঁ আৰু ওচৰৰ বৌজনীকো মাতোঁ দুজনী মিলি অকণমান খাওঁ আৰু আপোনালোককো দেখাম বাৰু বনাই লওঁ আৰু ভিডিঅ'টো মই ভাত খোৱাৰ আগতে শেষ কৰিব লাগিব ভিডিঅ'টো তো চাই থাকক Kali ini ikut di
চাহ খাই খাই কথাৰ সোৱাদ লোৱাৰ মজাই সুকীয়া। অলপ কথা পাতিলোঁ আৰু চাদৰখন দিনতে অলপ দহি পাতিবলৈ ষ্টাৰ্ট কৰিছিলোঁ। এয়া অকণমান সময় আৰু আৰু ৰাতি শোৱাৰ আগমুহূৰ্তত মই এয়া কমপ্লিট কৰি শুইছোঁ আৰু। ৰাতিপুৱা একো দোকান চোকান এখনেই খুলিছে আৰু দেখি ইয়াতে সোমালোঁ। বাবুৰ বাবে গিফ্ট এটা লৈ লৈছোঁ ভাগিনৰ জন্মদিন উপলক্ষে। ভণ্টিয়ে বেলুনৰ পেকেট এটা ল'ব কৈছিলে, তো বেলুনৰ পেকেট এটা লৈ লৈছোঁ বাৰ্থডেৰ বাবে। ইমান ডাঙৰকৈ আয়োজন কৰা নাই এবাৰ, সৰুকৈ থৈ দিছে, ঘৰৰ পৰিয়ালৰ মানুহখিনিকে মাতি আৰু। তো এতিয়া আমি ৰাতিপুৱা সোনকালে আহিছোঁ যেতিয়া অকণমান হেল্প কৰিম আৰু। তো ব'লক কিমান কি দেখাব পাৰোঁ নাজানো, যিমানখিনি পাৰোঁ দেখাম আৰু আপোনালোকক। মই ফুলি বেলুনৰ লগতে ফুলি দুযোৰ লৈ ল'লোঁ আৰু চাঞ্চ পাওঁতেই। মানুহজনে তেল ভৰাবলৈ গ'ল, মোক বেলুন আনিবৰ বাবে পঠিয়ালে। মই ফুলিখিনি ইয়াত দেৰি কৰি আছোঁ, ভালে মানুহজনে হৰণ বজাই আছে, খঙে উঠিছে চাগে। তো ব'লক এতিয়া লৈ পেলাই আহিলোঁ আৰু বান্দৰদোৱাতে লৈছিলোঁ বাৰু। এয়া মানুহজন ৰৈ আছে, তো উঠিলোঁ। এতিয়া ক'তো ৰ'বলৈ নাই আৰু, ডাইৰেক্ট ভাগিনৰ ঘৰতে ৰুমগৈ আৰু। আহি পাই কাপোৰযোৰ সলাই সেয়া বেলুন পলোৱাত লাগি গৈছোঁ চাহকণ খাই লৈ। আধা বেলুন মোৰ মায়েকে আৰু সৰু ল'ৰা এটাই ফুলালে বাৰু, আধাখিনি মই ফুলালোঁ যিহেতু ৰাতিপুৱা নাম চলিছিলে, গোৱাইছিলে। তো পাছবেলা খানা দি দিছে আৰু
পরিয়ালৰ মানুহখিনি একেলগে মাতি এয়া চাওক বেলুন এইফালে দেখিছেনে বেলুনখিনি চব মাতিলে নমাই দিলে খেলি আছে আৰু বাবু ভাগিনটো আৰু ভালকৈ নেদেখিয়ে অকণমান ভালকৈ নেদেখিয়ে এটাকে এইফালে মই মাছ ভাজিছোঁ মাছ অলপ ভাজি দিছোঁ ভাগিনৰ বাৰ্থডে কেক কাটিবৰ বাবে দেখিছেনে আচলতে মোৰ ভাগিনে কেক কাটিব লাষ্ট হয় কেলে নাজানো আৰু বৰ বেয়া পায় হেনো কেক কটা চিষ্টেমটো তো এতিয়াতো ভাগিনে হালধীয়া কাপোৰ পিন্ধাজনী আমাৰ ভণ্টি দেই আৰু ¿Qué es lo que me viene?